নমস্কাৰ মই বিজু কুমাৰ টেকাই আপোনালোক সকলোকে স্বাগতম জনাই এই মুহূৰ্তত লোকসভা কেন্দ্ৰিক কেতবোৰ তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছো কাৰণ 4 জুন তাৰিখে ভোট গণনা আৰম্ভ হ'ব প্ৰতিটো লোকসভা সমষ্টিত ভোটাৰ ৰাইজ অধীৰ আগ্ৰহে বাট চাইছে কাৰণ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰাৰ পাছত কোনগৰাকী পাৰ্টিয়ে খেখাহি মাৰিব খেলুৱে সকলো ভোটাৰ উদ্বিগ্ন হৈ ৰৈ আছে আৰু এই মুহূৰ্তত আমি আপোনালোকৰ সন্মুখত প্ৰতিটো বিধান লোকসভা সমষ্টিৰ তথ্য কেতবোৰ দিব কাৰণে চেষ্টা কৰিম আৰু জনাব বিচাৰিম আসলতে 2024 চনৰ নিৰ্বাচনটো যি অনুষ্ঠিত হৈ গ'ল অসমত তিনিটা পৰ্যায়ত সেই নিৰ্বাচনত কেনে ধৰণৰ এক বতাহ দেখিবলৈ পালে সমগ্ৰ দেশবাসী বা অসমবাসীয়ে আৰু ভোটাৰে কাক ভোটাধিকাৰ সাব্যস্ত কৰিল প্ৰতিষ্ঠান বিৰোধী নে প্ৰতিষ্ঠানৰ হৈ ভোট দান কৰিল ৰাইজে সেই লৈ চৰ্চা কৰিম আৰু এই মুহূৰ্তত কাজিৰঙা সমষ্টিৰ বিষয়ে আপোনালোকৰ সন্মুখত কেতবোৰ তথ্য দাঙি ধৰিব বিচাৰিছো এবাৰ কাজিৰঙা এই সমষ্টিটোত সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্বে আছিল তেওঁলোকৰ সমষ্টিটো আছিল কলিয়াবৰ সমষ্টি কলিয়াবৰ সমষ্টিটো নামাঙ্কিত হ'ল নতুনকৈ নামকৰণ কৰা হ'ল কাজিৰঙা সমষ্টি আৰু এইবাৰ কাজিৰঙাত সমষ্টিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত নামকৰণ কৰাৰ পাছত দেখা গ'ল যে এইবেলি এই সমষ্টিটোত প্ৰথমবাৰৰ বাবে লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু এই সমষ্টিটোৰ বিজেপিৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা গৈছে যিগৰাকী ৰাজ্যসভাৰ সাংসদ আছিল কামাখ্যা প্ৰসাদ তাছা তেওঁক ইয়াত টিকট প্ৰদান কৰা হ'ল বিজেপিৰ তৰফৰ পৰা আৰু বিৰোধী কংগ্ৰেছৰ তৰফৰ পৰা ইয়াত প্ৰক্ষেপ কৰা গ'ল প্ৰাক্তন বিধায়িকা ৰশ্লীনা তিৰ্কি দুইগৰাকী চাহ জনগোষ্ঠীয় সম্প্ৰদায়ৰ লোক দুইগৰাকী ব্যক্তিয়ে এবাৰ কাজিৰঙা এই সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিল এতিয়া এই সমষ্টিটোত যি নিৰ্বাচন অনুষ্ঠিত ইতিমধ্যে হৈ গ'ল 4 তাৰিখে ভোট গণনা আছে এই সমষ্টিৰ ভোটাধিকাৰ কৰাৰ পাছত দেখা গ'ল যে ভোটাধিকাৰৰ হাৰ ভোটদানৰ হাৰ 79.33% ভোটাধিকাৰ সাব্যস্ত কৰিল আৰু এই সমষ্টিটোত মুঠ ভোটাৰৰ সংখ্যা আছিল 20,53,805 টা আৰু এই সকল ভোটাৰে ভিতৰত 79.33% ভোটাধিকাৰ ইতিমধ্যে সাব্যস্ত কৰিল আৰু পুৰুষ ভোটাৰৰ সংখ্যা আছিল মুঠ ভোটাৰৰ পুৰুষ ভোটাৰৰ সংখ্যা আছিল 10,28,420 জন আৰু মহিলা ভোটাৰৰ সংখ্যা আছিল 10,25,352 গৰাকী আৰু এই যি সমষ্টি কাজিৰঙা সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত ব্যাপক ৰদ বদল হ'ল সমষ্টি বহু সংখ্যক তাত সমালত বিধানসভা সমষ্টি সমালত বাহিৰ বেলেগ সমষ্টিলৈকে উলাই গুছি গ'ল এতিয়া এই কাজিৰঙা সমষ্টিটো 10টা বিধানসভা সমষ্টি আছে 10টা বিধানসভা সমষ্টিত 2024ত কেনেদৰে কিমান সংখ্যক ভোটাধিকাৰ সাব্যস্ত হ'ল প্ৰতিটো বিধানসভা সমষ্টিত তাৰ তথ্য আপোনালোকৰ সমষ্টিত সন্মুখত দাঙি ধৰিছো বহমপুৰ সমষ্টিটোত এবাৰ ভোটাধিকাৰৰ হাৰ আছিল 78.31% আৰু বিন্নাকান্দি নামৰ যেটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত বিধানসভা সমষ্টি গঠন কৰা হৈছিল সেই সমষ্টিটোত এবাৰ ভোটাধিকাৰ সাব্যস্ত হ'ল 81.96% আৰু বুকাখাত সমষ্টিত হ'ল 76.25% আৰু দেৰগাঁও সমষ্টিত 77.74% ভোটাধিকাৰ সাব্যস্ত কৰিল 2024ত আৰু গোলাঘাট সমষ্টিটোত এবাৰ ভোটাধিকাৰৰ হাৰ আছিল 74.92%, Huzai Homostit and Notungue, a homostit Vitor on Tabukto Hall, 83.48%, Evar Putadigar Hyposto Coril, or Koliabor Homostitute, Evar Putadigar Harasilt, 83.81%, Humtai Homostita Silt, 78.22%, Lamding Homostita Silt, 82.64%, Hurupotar Homostita Silt, 72.95%. Aru. এই সমষ্টিটোতে দেৰগাঁও বিধানসভা সমষ্টিটোত মুঠ ভোটাৰৰ সংখ্যা আপোনালোকৰ সন্মুখত দাঙি ধৰিছো 1,73,889 গৰাকী ভোটাৰ মুঠ ভোটাৰ আৰু গোলাঘাট সমষ্টিতে মুঠ ভোটাৰৰ সংখ্যা 2,02,399 জন হোজাই সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা 2,46,398 জন কলিয়াবৰ সমষ্টিতে 1,85,400 জন আৰু এই সমষ্টিটোত 2019 যি নিৰ্বাচন অনুষ্ঠিত হৈছিল তেতিয়া তাত সেই সমষ্টিটোৰ নাম আছিল কলিয়াবৰ সমষ্টি আৰু কলিয়াবৰ লোকসভা সমষ্টি 2019 ত কংগ্ৰেছৰ পাৰ্টি হিচাপে তাত প্ৰতিদ্বন্দ্বিতা কৰিছিল গৌৰৱ গগৈ লোকসভাৰ মজিয়ালৈকে তেওঁ জয়ী হৈ যাবলৈ সক্ষম হৈছিল গৌৰৱ গগৈ 2019 ৰ নিৰ্বাচনত ভোট লাভ কৰিছিল 7,68,092 টা ভোট আৰু গৌৰৱ গগৈয়ে লাভ কৰা ভোটৰ হাৰ আছিল 55.18% আৰু তাত কংগ্ৰেছৰ প্ৰাৰ্থী গৰাকী লাভ কৰা ভোটৰ সংখ্যা আপোনালোকক ইতিমধ্যে জানালো আৰু তাৰ পাছত আপোনালোকক আমি জনাব বিচাৰিম যে এজিপি তৰফৰ পৰা 2019 ত তাত প্ৰতিদ্বন্দ্বিতা কৰিছিল মণি মাধৱ মহন্তই বিগত লোকসভা নিৰ্বাচনত লাভ কৰিছিল 6,76,098 টা ভোট আৰু মণি মাধৱ মহন্তই লাভ কৰা ভোটৰ হাৰ আছিল 40.44% আৰু 2014 ৰ যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ লাভ কৰিছিল 4,43,315 টা ভোট আৰু গৌৰৱ গগৈয়ে 2014 ত লাভ কৰা ভোটৰ হাৰ আছিল 37.98% আৰু বিজেপি প্ৰাৰ্থী 2014 ত আছিল বিধায়ক মৃণাল শইকীয়া 2014 ত প্ৰতিদ্বন্দ্বিতা কৰি বিজেপিৰ পৰা লাভ কৰিছিল সেই নিৰ্বাচনত 3,49,441 টা ভোট আৰু মৃণাল শইকীয়া লাভ কৰা ভোটৰ হাৰ আছিল 29.90% আৰু এআইডিএফৰ প্ৰাৰ্থী হিচাপে তাত প্ৰক্ষেপ কৰা গৈছিল 2014 চনত বিজয় কুমাৰ তিৰুৱে লাভ কৰিছিল 2,31,395 টা ভোট আৰু তিৰুৱে লাভ কৰা ভোটৰ হাৰ আছিল 19.81% আৰু এবাৰ যি নিৰ্বাচন অনুষ্ঠিত হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত পূৰ্বৰ কলিয়াবৰ সমষ্টিক নতুনকৈ নামকৰণ কৰা হ'লতে কাজিৰঙা হিচাপে আৰু কাজিৰঙা সমষ্টি পুনৰ নিৰ্ধাৰণে ব্যাপক প্ৰভাৱ বিস্তাৰ কৰা দেখা গ'ল আৰু কি ফেক্টৰ হিচাপে এবাৰ দেখা গৈছে আৰু চাহ বাগিচাৰ যি সমূহ অঞ্চল আছে সেই চাহ বাগিচাৰ অঞ্চলত বিজেপি চৰকাৰৰ যি হিতাধিকাৰীৰ আঁচনি সেই সমূহে এই নিৰ্বাচনত প্ৰভাৱ বিস্তাৰ কৰিলে বুলি ৰাজনৈতিক বিশ্লেষকসকল আৰু সচেতন ভোটাৰ ৰাইজেও চৰ্চা কৰা দেখা গৈছে আৰু চাহ বাগিচাৰ ভোটাৰ অধ্যুষিত কাজিৰঙা সমষ্টিটোত বাগিচাত শিক্ষা স্বাস্থ্য সেৱা যোগাযোগ ব্যৱস্থা এই সমূহ উন্নত কৰিছিল বিজেপি চৰকাৰৰ দিনত আৰু সেইটোৱে বিজেপিক এইবেলি সহায় কৰিল নেকি বুলিও ব্যাপক চৰ্চা হোৱা দেখা গ'ল আৰু কি ফেক্টৰ হিচাপে এইখিনি কথাও এবাৰ উল্লেখ কৰিব পাৰি আৰু বাগিচাৰ শ্ৰমিকৰ বাবে বেংক একাউণ্ট ব্যৱস্থা প্ৰৱৰ্তন কৰা দেখা গৈছিল আৰু সেই ব্যৱস্থাটো কৰাৰ ফলত বাগিচাৰ বাবে এক ঐতিহাসিক সিদ্ধান্ত আছিল আৰু সেই সিদ্ধান্তটো বিজেপি চৰকাৰৰ দিনতে হৈছিল আৰু এইবাৰ 2024 ত কি ফেক্টৰ হিচাপে এই বেংক একাউণ্ট বাগিচাৰ শ্ৰমিকৰ বাবে বেংক একাউণ্ট কৰাটো এক কি ফেক্টৰ হিচাপে বিবেচিত হৈছে আৰু কাজিৰঙাত অৱশ্যে এইবাৰ যি নিৰ্বাচন অনুষ্ঠিত হ'ল সেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা দুইগৰাকী মূল প্ৰতিদ্বন্দ্বীয়ে বাগিচাৰ চাহ বাগানৰ অধ্যুষিত চাহ বাগিচা মূলীয় লোক আৰু তেওঁলোকক কোনগৰাকীক এইবাৰ ভোটাৰ ৰাইজে আঁকোৱালি লয় বা শেষাশী কোনে মাৰে সেইটো 4 তাৰিখলৈকে আমি ৰ'ব লাগিব আৰু কংগ্ৰেছৰ ৰছলিনা টিকিক প্ৰক্ষেপ কৰা গৈছিল আৰু তাৰ বিপৰীতে বিজেপিৰ তৰফৰ পৰা কামাখ্যা প্ৰসাদ তাছা দুইগৰাকী খুব নম্ৰ ভদ্ৰ হিচাপে বিবেচিত আৰু কথা বেছি নকয় এই দুইগৰাকী প্ৰাৰ্থীক আসলে কাক ভোটাৰ ৰাইজে আঁকোৱালি লয় সেইটো এতিয়াই কৈ দিব পৰা অৱস্থাত নাই কিন্তু হিতাধিকাৰী আঁচনি বা চাহ বাগিচাৰ ৰাইজ এইবেলি যাক আঁকোৱালি ল'ব সেইসকলে সেই পাৰ্টীয়ে এইবেলি খুব সম্ভৱত শেষাশী মাৰিব বুলিও ৰাজনৈতিক বিশ্লেষক মহলে ইতিমধ্যে ক'ব বিচাৰে মুঠতে এই কাজিৰঙা ঐতিহাসিক সমষ্টিটোত সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্বে কলিয়াবৰ আছিল এইবেলি কাজিৰঙা হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত এই সমষ্টিটোৰ ইতিবৃত্ত কেতবোৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম যে আগৰ কলিয়াবৰ সমষ্টিটোত বৰ্তমানৰ কাজিৰঙা সমষ্টি তাত 1967 আৰু 1971 আৰু 1977 তিনিটা কাৰ্যকালত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে আছিল দেববত বৰুৱা তিনিবাৰে তেওঁ জয়ী হৈ যাবলৈ সক্ষম হৈছিল এই সমষ্টিটোৰ পৰা আৰু 1980 ত বিষ্ণুপ্ৰসাদক তাত টিকট দিছিল কংগ্ৰেছৰ তৰফৰ পৰা আৰু তেওঁ জয়ী হৈ গৈছিল লোকসভাৰ মজিয়ালৈকে 1985 ত নিৰ্দলীয় প্ৰাৰ্থী ভদ্ৰেশ্বৰ তাঁতী অৱতীৰ্ণ হৈছিল আৰু তেওঁ জয়ী হৈ গৈছিল আৰু 1991 ত তৰুণ গগৈ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল তেওঁ জয়ী হৈ গৈছিল 1991 ৰ নিৰ্বাচনত 1996 AGP party asil Keshab Mahant Bortamana Monty Hombida Homsogar Monty Keshab Mahant 1996 a homostitute pray Zoe Gusil Luka Hovar Mozialeke 2002 2004 আৰু 2009 এই তিনিটা লোকসভা নিৰ্বাচনত কংগ্ৰেসৰ পাৰ্টি আছিল দীপ গগৈ তেওঁ জয়ী হৈ যাবলৈ সক্ষম হৈছিল আৰু 2014 আৰু 19ত সকলো অবগত যে গৌৰৱ গগৈ তাত টিকট লাভ কৰিছিল আৰু দুইটা নিৰ্বাচনত কংগ্ৰেসৰ পাৰ্টি গৌৰৱ গগৈ জয়ী হৈ গৈ লোকসভাৰ মজিয়াত উপস্থিত হৈছিল গৈ আৰু তেওঁ 2019 নিৰ্বাচনত অৱতীৰ্ণ হৈ জয়ী হৈ যোৱাৰ পাছত কংগ্ৰেছ হাইকমাণ্ডৰ তৰফৰ পৰা তেওঁক লোকসভাত উপ দলপতি হিচাপেও তেওঁ নিযুক্তি প্ৰদান কৰিছিল আৰু এইবেলি কাজিৰঙা সমষ্টিটোত যি দুগৰাকী মূল প্ৰতিদ্বন্দ্বী হিচাপে অৱতীৰ্ণ হ'ল সেইগৰাকী হ'ল এগৰাকী বিজেপি কামাখ্যা প্ৰসাদ তাছা আৰু কংগ্ৰেছৰ প্ৰাক্তন বিধায়িকা Roslina Tirki, দুইগৰাকীয়ে চাহ উদ্যোগিত অঞ্চলৰ চাহ বাগিচাৰ মূল্য লোক আৰু তেওঁলোকৰ ভিতৰত ৰাইজে কাক আকৱালি লয় বা ভোটাধিকাৰ সাব্যস্ত ইতিমধ্যে কৰিলে ইভিএম সমূহত বন্দী হৈ আছে আৰু 4 জুন তাৰিখে ভোট গণনা আৰম্ভ হ'ব আৰু সেই দিনটোতে কোনে খেখাহি মাৰিব কাজিৰঙা সমষ্টিত সেইটো স্পষ্ট হ'ব মুঠতে এই কাজিৰঙা সমষ্টিৰ ইতিবৃত্ত 2024 লৈকে কেনেদৰে ভোট গ্ৰহণ প্ৰক্ৰিয়া চলিল কোনটো সমষ্টি কোনটো সনৰ কোনটো নিৰ্বাচনত কেনেকৈ কোনে ভোটাধিকাৰ কিমান লাভ কৰি লোকসভা মজিয়ালৈকে গ'ল সেই সন্দৰ্ভত আপোনালোকৰ সন্মুখত দাঙি ধৰিলো আৰু এনেদৰে এই কাজিৰঙা সমষ্টিটো আপোনালোকৰ সন্মুখত ব্যাখ্যা দাঙি ধৰি পৰৱৰ্তী এক প্ৰতিবেদনত আমি আন এক সমষ্টি ইতিবৃত্ত আৰু তাৰ জনবিন্যাস আন্তঃগাঁথনি জনসংখ্যা ভোটাৰৰ ইতিবৃত্ত এই সকলোখিনি দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰিম তেতিয়ালৈ ইমানেই নমস্কাৰ